Hello my dear OSM people and my dear OSM students. বহুত পেৰেণ্টছে বৰ্তমানলৈকে ভাবি কি আছে জানেনে এই লকডাউনৰ টাইমত খাব দিব লাগে শুব দিব লাগে তেতিয়ালে পঢ়াব কিয় লাগে কিন্তু কি জানে পঢ়াটো মানে এডুকেশনটো আমাৰ এটা বেসিক নিডস আমাৰ মৌলিক এটা মানে দৰকাৰ প্ৰয়োজন তো এই ভিডিওটোত মই এটা এনেকুৱা বিষয়ৰ ওপৰত ডিসকাস কৰিম আজি যিটোৰ প্ৰবলেম টিচাৰেও ভুগি আছে স্টুডেন্টে ভুগি আছে মেইনলি স্টুডেন্টৰ কাৰণে আৰু এই ভিডিওটো ক্লাস 9 10 11 12 ৰ স্টুডেন্টৰ কাৰণে হ'ব আৰু ক্লাস 10 আৰু 12 ৰ স্টুডেন্টৰ কাৰণে অলপ এক্সট্ৰা টিপ প্লাস গোটেই কিজন স্টুডেন্টৰ কাৰণে ভিডিওটোৰ লাষ্টত থাকিব কেইটামান প্ৰো টিপস কেইটামান নতুন বস্তু শিকাৰ কেনেকৈ কি কৰিব লাগে ক'ত ফ্ৰী টাইমত কেনেকৈ কি মিলাব আৰু মই এজ এ অনলাইনত নিজে পঢ়ি থকা স্টুডেন্ট হিচাপে বা অনলাইনত নিজে পঢ়াই থকা টিচাৰ হিচাপে এই কথাখিনি গোটেই সাইন্টিফিক্যালি ষ্টাডি কৰি নিজৰ ফালৰ পৰা ষ্টাডি কৰি এফেক্টিভনেছ সম্পূৰ্ণৰূপে চাই চিতি মই এই গোটেই কথাখিনি ক'বলৈ ওলাইছো গতিকে ভিডিওটো শেষলৈ চাব মই কতো উনি থকা কথা ইয়াত কপি পেস্ট কৰি কোৱা নাই নাম্বাৰ 1 কথা যাব আমাৰ কেনেকুৱা হৈছে বৰ্তমান অনলাইন সিস্টেম মানে এডুকেশন সিস্টেম যেটো আছিল আমাৰ এডুকেশন সিস্টেমটো এখন ভাঙাচিঙা সাইকেল লৈ চলাই আছিল মানে এডুকেশন সিস্টেমটো যদি এখন মানুহ বুলি ধৰে কেইদিনমান আগলৈ ভাঙাচিঙা সাইকেল এখন লৈ পেলাই চলাই আছিল ৰাস্তাত আৰু মানুহজনে সপোন দেখি আছিল যে কাশ মই যদি এখন বাইক পালো এখন যদি 400 cc ৰ বাইক পালো হয় মই মোৰ আজি ইমান ভাল হলে মানে এনেকুৱা কৰিব পাৰিলো হয় তাৰ পিছত হঠাৎ তেওঁ 400 cc ৰ বাইকখন দিয়া হ'ল এতিয়া তেওঁ বাইকখন লৈ পেলাই চলাবই নে থবই নে কেনেকৈ চলাব কি কৰিব উৰাবই নে তেওঁ পাত্তাই পোৱা নাই আমাৰ অনলাইন সিস্টেমটো এনেকুৱা হৈছে স্টুডেন্টখিনি আগতে ভাবি আছিল যে মোবাইলটোত কিবাকে আমি মানে বিজি হ'ব পাৰিলে এতিয়া মোবাইলটোত বিজি হ'ল পঢ়িবৰ কাৰণে বিজি হ'ব লাগে এতিয়া পঢ়িম কেনেকৈ না গেম খেলিম না টিকটক চলাম না ইনষ্টাগ্ৰাম চলাম স্টুডেন্টৰ মূৰ গৰবৰ হৈ গৈছে তাৰ পিছত আমাৰ টিচাৰ সমাজৰ কথা কৈছো মানি নললেও এটো এটা সঁচা কথা যে আমাৰ ম্যাক্সিমাম টিচাৰ টেকনিক্যাল ফালৰ পৰা হিমানখিনি নলেজ নাই মানে ধৰক এনেকুৱা টাইপৰ কথা নিজৰ ল'ৰা ছোৱালী WhatsAppটো ইনষ্টল কৰি দিছে সেই WhatsAppটোত ল'ৰা ছোৱালী মেছেজটো চাই দিয়ে তেনেকুৱাকৈ চলি আছে সো এনেকুৱা এজন মানুহক যেতিয়া আপুনি জুমত ক্লাছ কৰিব দিব ইউটিউবত লাইভ কৰিব দিব ইউটিউবত ক্লাছ কৰিব দিব কি কৰিব ভাবকচোন কি কৰিব সহজ নহয় সো আজি এই ভিডিওটোত মই প্ৰথমে স্কুল কেখন লৈ মানে ম্যাক্সিমাম প্ৰাইভেট স্কুলে এইটো কাম কৰি আছে যে তেওঁলোকে PT1 আৰু ইউনিট টেষ্ট 1 ৰ সিলেবাস দি লৈ পেলাই সেইখিনিকে পঢ়াই আছে উল্টাই ঘূৰাই আৰে স্যাৰ অকল কিয় অলপমান ভাবকচোন ষ্টুডেন্টখিনিৰ কথা মানে আপোনালোকে যদি এখন সিলেবাস এটা দি পেলাই বহি যায় তেতিয়া হলে ষ্টুডেন্টখিনি কেৱল সেই সিলেবাসত থকা বস্তুখিনিয়ে পঢ়িব নতুন বস্তুখিনি পঢ়িবৰ কাৰণে বহুত ষ্টুডেন্টে ইচ্ছাই নকৰিব গতিকে লকডাউনটো অলপ ইউটিলাইজ কৰিব দিয়কচোন হিহঁতক অলপমান কিবা এটা নতুন বস্তু শিকিব দিয়ক আপোনালোকে সিলেবাস এখন দি পেলাই হিহঁতক বন্দী কৰে নলবচোন একো লাভ নাই এক্সামটো PT1 টো পাতিব ইউনিট টেষ্ট পাতিব ঠিক আছে স্কুল খোলাৰ পিছত পাতক স্কুল খোলাৰ পিছত 1 উইক 2 উইক দি পেলাই পাতক এতিয়া পঢ়াই লওক আপোনালোকে যদি নতুন মানে আপোনালোকে অনলাইন পঢ়াব নাজানে শিকি পেলাই পঢ়াওক কমসে কম আপোনালোকে আপগ্ৰেড হওক এনেকুৱাকৈ কেনেকৈ চলিব আজিৰ পৰা কেইবছৰমান পিছত গোটেই ডিজিটেল হৈ যাব তেতিয়া কেনেকৈ চলিব কি কৰিব তেতিয়া প্ৰবলেম আহিব সো শিকক এতিয়াৰ পৰা অলপমান নেক্সট মই ষ্টুডেন্টৰ কথা আইছো মানে এতিয়া ষ্টুডেন্টৰ গোটেই সিস্টেমটো এনেকুৱা হৈ গৈছে সব মোবাইলত আই গল অনলাইনত আই গল ল্যাপটপত আই গল এতিয়া আগৰ পৰা এটা অনলাইনৰ মানে নেটৰ মোবাইলৰ গেমৰ এটা নিচা আছে প্ৰথমে তোমালোকে কি কৰিবা এই মোবাইলৰ এডাপ্টেশন যেটো হেইটো কৰিব লাগিব মানে মোবাইলত পঢ়াৰ যেটো তোমাৰ অভ্যাস হেইটো কৰিব লাগিব তোমালোকে আগৰ পুৰণা হিচাপত মোবাইলটো কেৱল গেম খেলিবৰ কাৰণেই বুলি যে ভাবি আছিল বা ভিডিও চাবৰ কাৰণেই বুলি ভাবি আছিল হেইটোক এৰি এতিয়া কিছুমান প্ৰডাক্টিভ কামত লগাবৰ কাৰণে মাইন্ডটোক তোমালোকে এপ্লাই কৰিব লাগিব তাৰ কাৰণে তোমালোকে ফাৰ্স্ট কিছুমান এপ ইনষ্টল কৰিব পাৰা মানে এপ কেইটামান আছে যিকেইটা এপে তোমালোক এইখিনি কৰাত হেল্প কৰে আৰু এপ কেইটাৰ বিষয়ে মই এটা নেক্সট ভিডিওত ভালকৈ ডিটেইলছত কৈ দিম ঠিক আছে ফাৰ্স্ট কথা এইটো তাৰ নেক্সট তোমালোকে ডিসিপ্লিন হ'ব লাগিব ডিসিপ্লিন ইন দা সেন্স তোমালোকৰ কিমানখিনি টাৰ্গেট সেট কৰিবা কি পঢ়িবা গোটেইখিনি এটা ডিসিপ্লিন মেনাৰত থাকিব লাগিব মানে মই যদি 5 মিনিটস গেম খেলিও তাৰ পিছত মই 15 মিনিটস পঢ়াত দিম মোবাইলটো হেনেকুৱা টাইপৰ যদি তুমি পঢ়ি আছা মাজৰ এটা নটিফিকেশন আহিল নটিফিকেশনটো আৰ লগে লগে পাবজি নটিফিকেশন আহি গৈছে কিবা কোনবা লুডুৰ ইনভাইটেশন দিছে লগে লগে তুমি দৌৰি গুচি গলা একো কাম নিদিব তোমালোকৰ না অনলাইন পঢ়িব পাৰিবা না কিবা কৰিব পাৰিবা সো এইবোৰ এডপ্ট কৰা তোমালোকে ফাৰ্ষ্টতে নটিফিকেশন কেনেকৈ বন্ধ কৰি থয় ক'ত কি অফ কৰি ল'ব লাগে ক'ত কি কৰিলে ডিস্টার্ব নহব ক'ত কি কৰিলে কেৱল অনলাইন ক্লাছটো ভালকৈ কৰিব পাৰিবা অনলাইন ক্লাছটো কৰি উঠি পেলাই তোমালোকে যি কৰা তোমালোকৰ কথা হেইটো সেই কাৰণে ফাৰ্স্ট মোবাইল এডাপ্টেশন প্লাস ডিসিপ্লিন এই দুটা লাগিব নেক্সট তোমাৰ কনসিস্টেন্সি কনসিস্টেন্সিটো এটা এনেকুৱা বস্তু
যিটো মানে ধৰা তোমাক যদি এতিয়া বহি পেলাই গেম খেলিব কয় তেতিয়া ধৰা তোমাক এনেকুৱা ক'লে তুমি বহা এইখিনি ঠাইত বহি পেলাই তুমি 2 ঘণ্টা গেম খেলা তোমাক মানে টানি নিলেও উঠি যোৱাৰ তোমাৰ ইচ্ছা নহ'ব সেইটোক কয় কনসিস্টেন্সি আৰু এই কনসিস্টেন্সি গেমছৰ কাৰণে যে পুৰা আছে তোমালোকৰ বেলেগৰ কাৰণে কিয় নাই মানে পঢ়াৰ টাইমৰ কাৰণে কিয় নাথাকে গতিকে ফ্ৰী টাইমত কেনেকৈ কনসিস্টেন্সি বেছিকৈ বনাব পাৰিবা কনসিস্টেন্সি কেনেকৈ আনিব পাৰিবা তাৰ বিষয়ে মই একদম ভিডিঅ'টোৰ লাষ্টতো কিছুমান কথা কৈছোঁ গতিকে ভিডিঅ'টোৰ লাষ্টলৈ স্কিপ নকৰাকৈ চাই থাকা নেক্সট তোমাৰ আহিল টাৰ্গেট মানে এতিয়া চাবা লকডাউন ধৰা 17 মেলৈ ইনক্ৰিজ কৰিছে লকডাউন আৰু হয়তো ইনক্ৰিজ কৰি 30 মে হ'বও পাৰে মই নকওঁ যে হ'বই বাট স্কুল যে ইমান সহজে খুলিব তাৰ আশাটো বহুত বেছিকৈ নাৰাখিবা গতিকে তোমালোকে টাৰ্গেট সেট কৰা এই লকডাউনৰ কেইদিনত তোমালোকে যদি ভালকৈ পঢ়া ন এই লকডাউনৰ কেইদিনত এখন সাবজেক্টৰ মিনিমাম 4-5টা চেপ্টাৰ শেষ কৰি পেলাব পাৰা তোমালোকে ধুনীয়াকৈ কাৰণ ফ্ৰী টাইম আছে ডিস্টার্ব নাই বাহিৰত গাড়ী নাই কোনো ঘৰত আহিব লগা মানুহ নাই তোমালোকৰে টাইম তোমালোকৰে মানে ভাল সুযোগ পাই গৈছে গোল্ডেন অপৰচুনিটি এই লকডাউন ষ্টুডেণ্টখিনিৰ কাৰণে সো এপ্লাই কৰা এইবাৰ মই ক'বলৈ ওলাইছোঁ মানে পঢ়িব কেনেকৈ লাগে একচুৱেলি অনলাইনত কেনেকৈ পঢ়িবা তোমালোকে এইটো এটা বহুত ডাঙৰ কুৱেশ্যন অনলাইনত পঢ়াটো মানে অনলাইনত মই নিজে পঢ়াই আছোঁ বা নিজে পঢ়ি আছোঁ গতিকে মই ভালকৈ ক'ব পাৰোঁ এইটো কেনেকুৱা কাম কৰে ফাৰ্ষ্ট অফ অল তোমালোকে কেইটামান কথা চাই ল'বা মোবাইলত এটা ব্লু-ৰে ফিল্টাৰ নামৰ বস্তু থাকে মানে আই কমফৰ্ট মুড বুলি থাকে কাৰোবাৰ কাৰণে আৰু কাৰোবাৰ কাৰণে মোবাইলত ৰিডিং মুড বুলি থাকে গতিকে এই ৰিডিং মুড বা আই কমফৰ্ট মুড বুলি যিটো বস্তু আছে সেইটো তোমালোকে অন কৰি ল'বা সেইটো অন কৰিলে তোমালোকৰ মোবাইলৰ পৰা ওলোৱা যিখিনি ব্লু-ৰে নীলা ৰশ্মি সেইখিনি আহি পেলাই চকুত এটাক নকৰে আৰু সেইখিনি যদি বেছিকৈ চকুত এটাক কৰি থাকে তেতিয়াহ'লে তোমালোকৰ খুব কম দিনৰ ভিতৰতে চকুৰ প্ৰব্লেম হোৱাটো হ'বই মাষ্ট নাম্বাৰ 2 তোমালোকে ৰেষ্টত নালাগিবা এই লকডাউনৰ টাইমখিনি তোমালোকৰ ৰেষ্ট কৰিবৰ কাৰণে নহয় মানে আজি অমুকে ইমানখিনি পঢ়িলে গতিকে মোৰ ইমানখিনি পঢ়া নহ'ল মোক ইমানখিনি পঢ়িব লাগিব এতিয়া মই ইমানখিনি পঢ়োঁ আৰে ভাই ৰেষ্ট নহয় এইখিনি টাইম তোমালোকৰ নিজক গঢ়াৰ টাইম নিজে লাহে লাহে আগবাঢ়ি যোৱাৰ টাইম গতিকে এইখিনি টাইমত তোমালোকে ৰেষ্ট নকৰিবা ঠিক আছে নাম্বাৰ 3 তোমালোকে যেতিয়া ভিডিঅ' চাবা তেতিয়া ভিডিঅ' চোৱাৰ টাইমত একেলগে নোটছো বনাবা এতিয়া নোটছ আৰু ভিডিঅ' চোৱাৰ কেনেকুৱা কাম ফাৰ্ষ্টতে শুনি লোৱা তোমালোকে যদি এটা টপিকৰ ওপৰত ভিডিঅ' চাই আছা যদি ভিডিঅ'টো তোমাৰ 2 ঘণ্টাৰ হয় বা 1.5 ঘণ্টাৰ হয় ফুল চেপ্টাৰ ভিডিঅ' তেতিয়াহ'লে তোমালোকে সেই ভিডিঅ'টো পাৰ্টকৈ চোৱা গোটেই ভিডিঅ'টো এদিনতে চাই নেপেলাবা লগতে এটা কথা মনত ৰাখিবা তোমালোকে এই ইউটিউবত ভিডিঅ' চাওঁতে প্ৰথমে কাৰ পৰা ভিডিঅ' চাই বেকগ্ৰাউণ্ড কি সেইটো ফাৰ্ষ্টতে জানি ল'বা ধৰি লোৱা মোৰ পৰা কোনোবাই ভিডিঅ' চাই আছে তেতিয়াহ'লে মোৰ ইউটিউবৰ প্ৰফাইলটোত যদি যোৱা ইউটিউবৰ একাউণ্টটোত যোৱা তেতিয়া ইনষ্টাগ্ৰাম আইডি কি ফেচবুক আইডি কি যোৱা যাই পেলাই চাই লোৱা মোৰ নিজৰ এক্সাম্পল দি পেলাই কৈছোঁ গতিকে সেনেকুৱাকৈ বেলেগ টিচাৰৰ ফাৰ্ষ্টতে চাই ল'বা তাৰপিছত তোমাৰ ভিডিঅ'বোৰ পাৰ্টকৈ চাবা ঠিক আছে একেলগে গোটেই ভিডিঅ'টো চাই নিদিবা এটেনশ্যন স্পাম বোলা মানুহৰ বস্তু এটা থাকে মানে মানুহে 45 মিনিটতকৈ বেছি এটেনশ্যন দিব নোৱাৰে গতিকে পমোডোৰো টেকনিক এপ্লাই কৰিবা 45 মিনিট পঢ়িলা 5 মিনিট 10 মিনিটছ ব্ৰেক দিলা সেনেকৈ ভিডিঅ'টো চাবা তাৰপিছত নেক্সট তোমাৰ যেতিয়া ভিডিঅ'টো চাই থাকিবা তেতিয়া নোটছ বনাই নাথাকিবা মানে ভিডিঅ'টো চাই থকাৰ টাইমত লিখি নাথাকিবা তেতিয়া তোমাৰ ভিডিঅ'টোত বহুত কিবা কাৰণে আগবাঢ়ি গুচি যাব বহুত কিবা কাৰণে কৈ দিব তোমালোকৰ মাইণ্ডত সোমাবাৰে নহয় ক'ত গ'ল এইখিনি কি বস্তু হ'লে একো বুজিয়ে নাপাবা চ' ভিডিঅ'টো চাই থকাৰ টাইমত নোটছ নবনাবা যেতিয়া তোমালোকৰ ভিডিঅ'টো চাই থাকিবা তেতিয়া স্ক্ৰীনশ্বট মাৰি থবা আৰু স্ক্ৰীনশ্বটবোৰৰ পৰা পিছত নোটছ বনাবা ওকে পিছত নেক্সট পইণ্ট তোমালোকে কোনোদিনে টিচাৰ ছুইচ কৰি নাথাকিবা মানে এজন টিচাৰৰ পৰা এজনৰ তাত যাওঁ এজনৰ পৰা এজনৰ তাত যাওঁ এই যিটো মানে হেৰিৰ টাইম আছে এটা ছাবজেক্টৰ টাইমত এটা স্পেচিফিক চেপ্টাৰৰ টাইমত এনেকৈ যদি টিচাৰ চেঞ্জ কৰি থাকা তেতিয়াহ'লে তোমালোকৰ পঢ়াখিনি কাৰো পৰাই একো বুজি নাপাবা তোমালোকে চ' এটাই টিচাৰ ল'বা এটা টপিকৰ কাৰণে ফাৰ্ষ্টতে চাই ল'বা সেই টিচাৰটোক ফাইনেল চিলেকশ্যন কৰাৰ আগতে চাই ল'বা যে এইখিনি লৈ মানে বুজি পাইছোঁ এইখিনি পঢ়ি ভাল লাগিছে গতিকে এই ক্ষেত্ৰত তাতে পঢ়িম মই চ' তোমাৰ ফ্ৰী দুনিয়া চাৰিওফালৰ পৰা ল'ব পাৰা বিচাৰা ভালকৈ পঢ়ি লোৱা দেন তোমাৰ স্কুলৰ ওপৰত ডিপেণ্ড হৈ নাথাকিবা মানে স্কুলে তোমাৰ এটা স্পেচিফিক চিলেবাছ দিছে সেইটোৱে পঢ়িম বা তোমাৰ স্কুলৰ খুলিব তাৰপিছত পঢ়িম সেনেকুৱা কামটো নকৰিবা কাৰণ স্কুলেতো বহুত বেছি কোপ আপ নকৰিব পাৰে কিন্তু তোমাৰ লিমিট তাতকৈ বহুত বেছি স্কুলতকৈ তোমাৰ লিমিট বহুত বেছি গতিকে তোমাৰ নিজৰ লিমিটক পুছ কৰা তোমাৰ নিজৰ লিমিটতকৈ তুমি আগত যোৱা কিবা যদি এক্সট্ৰা অৰ্ডিনেৰী কৰিব খুজিছা তেতিয়াহ'লে এক্সট্ৰা অৰ্ডিনেৰী তুমি কামো কৰিব লাগিব সেইকাৰণে তোমালোকে মিনিমাম ছেপ্টেম্বৰলৈ হেৰি কৰা টাৰ্গেট কৰা ছেপ্টেম্বৰলৈ বা মেক্স টু মেক্স অক্টোবৰলৈ টাৰ্গেট কৰা কৰি পেলাই গোটেই কোৰ্চখিনি শেষ কৰি পেলোৱা অনলাইনত প্ৰত্যেকটো চেপ্টাৰে পায় প্ৰত্যেকটো বস্তুৱে পায় স্কুলৰ টিচাৰক ৱেইট কৰি নাথাকিবা আকৌ কৈছোঁ মই যদি স্কুলে তোমালোকক বহুত ধুনীয়াকৈ পঢ়াই আছে দেন অ'কে যদি তোমালোকৰ স্কুলত কেৱল ফটো মাৰি দি ভইচ নোট দি আছে দেন
একদমেই ৱেইট কৰি নাথাকিবা তোমালোকে সেইটো পঢ়ি থাকা নো প্ৰব্লেম কিন্তু ৱেইট কৰি নাথাকিবা চিটুৱেশ্যনৰ ভাল ফাইদা উঠোৱা নেক্সট তোমাৰ মই যদি তোমাৰ জাগাত হ'লো হয় মানে মই যদি এজন ষ্টুডেণ্ট হ'লো এইখিনি টাইমত মই কেনেকৈ মেনেজ কৰিলোঁ হয় মই এজন ষ্টুডেণ্টক আইডিয়া দিয়া হিচাপত কথাখিনি কৈছোঁ চাবা কি হৈছে বৰ্তমান বহুত ষ্টুডেণ্টৰ এটা এনেকুৱা হৈ গৈছে যে মই ৰাতিপুৱা 10টা বজাত উঠিম টোপনিৰ পৰা এইটো কাম বহুত বেয়া কাম কৰি আছা স্কুলৰ টাইমখিনিক এজ এ স্কুল টাইম হিচাপে এতিয়াও ৰাখি থৈ দিয়া ধৰি লোৱা কাৰোবাৰ স্কুল আৰম্ভ হয় 8টা বজাত কাৰোবাৰ স্কুল আৰম্ভ হয় 9টা বজাত কাৰোবাৰ স্কুল আৰম্ভ হয় 7টা বজাত গতিকে সেই ছেম টাইমত তোমালোকে উঠি ৰেডি হৈ যোৱা এজ এ স্কুল যেনেকৈ যোৱা পঢ়া টেবুলত আহি যোৱা পঢ়া ৰুমত আহি যোৱা আৰু এতিয়া চাবা এইখিনি টাইমত না তোমালোকক ডিষ্টাৰ্ব কৰিবৰ কাৰণে বাহিৰৰ পৰা কোনোবা আহিব পাৰে না গাড়ী মটৰ চলি আছে না কিবা একো নাই চ' বিন্দাছ আহি পেলাই পঢ়া টেবুলত বহি যোৱা পঢ়া টেবুলত বহি পেলাই সেইখিনি টাইমত তোমালোকে কি কৰিবা স্কুলত যিখিনি পঢ়াই আছে সেই স্কুলত পঢ়াই থকাখিনি তোমালোকে নোট কৰিব ষ্টাৰ্ট কৰা মানে স্কুলত পঢ়াই থকাখিনি পঢ়িব ষ্টাৰ্ট কৰা স্কুলত পঢ়াই থকা টাইমত স্কুলৰ টাইম হিচাপত ধৰি লোৱা 8টাৰ পৰা 1টা বজালৈ পঢ়িলা বা 8টাৰ পৰা 12টালৈ পঢ়িলা সেইখিনি টাইমত স্কুলত যিখিনি পঢ়াই আছে সেইখিনি ধুনীয়াকৈ পঢ়ি লোৱা পঢ়ি লৈ পেলাই সেইখিনি নোটছত বনাব লগা যি আছে কৰি লোৱা কৰি লৈ পেলাই থৈ দিয়া এতিয়া অলপমান টাইম ৰেষ্ট লোৱা 1 ঘণ্টা ৰেষ্ট লোৱা 2 ঘণ্টা ৰেষ্ট লোৱা তোমাৰ ক্লাছ ৱাইজ লোৱা আৰু যদি ক্লাছ 8ত পঢ়ি আছা 2 ঘণ্টা 3 ঘণ্টা ৰেষ্ট ল'ব পাৰা যদি তুমি ক্লাছ 12ত পঢ়ি আছা তেতিয়াহ'লে তুমি মেক্স টু মেক্স 1 আৱাৰ বা 1.5 আৱাৰ ৰেষ্ট লোৱা ৰেষ্ট লৈ উঠি পেলাই তুমি নেক্সট কাম আৰম্ভ কৰা তোমাৰ নিজৰ সেল্ফ ষ্টাডি আটাইতকৈ বেছি দৰকাৰী স্কুলত যিমানে নপঢ়ক কোনোবা টিচাৰৰ পৰা যিমানে নপঢ়া তুমি নিজে যেতিয়ালৈ ষ্টাডি নকৰিবা নিজে যেতিয়ালৈ সেইখিনি বুজিব চেষ্টা নকৰিবা তেতিয়াহ'লে তোমাৰ একো কাম নিদিয়ে গতিকে সেল্ফ ষ্টাডি মোষ্ট ইম্পৰ্টেণ্ট এতিয়া তুমি আৰম্ভ কৰা নিজৰ ষ্টাডি 5টা বা 4টা মান বজাৰ পৰা তুমি নিজৰ ষ্টাডি আৰম্ভ কৰা নিজৰ ষ্টাডি যেতিয়া আৰম্ভ কৰিবা ইয়াত তোমাৰ কি কৰিবা এই টাইমখিনিত যদি স্কুলত পঢ়োৱা বস্তুখিনি তুমি ভালকৈ বুজি পোৱা নাছিলা তেতিয়াহ'লে তুমি সেই স্কুলত পঢ়োৱা বস্তুখিনি আকৌ এবাৰ ভিডিঅ' এনেকৈ কিবা এটা চাই পেলাই মেনেজ কৰিবৰ কাৰণে ট্ৰাই কৰা আৰু যদি স্কুলত পঢ়োৱা বস্তুখিনি বুজি পাইছা তেতিয়াহ'লে ইয়াত এটা নতুন চেপ্টাৰ আৰম্ভ কৰা যিটো চেপ্টাৰ পিছত স্কুলত পঢ়াব তেতিয়া তোমাৰ স্কুলত পঢ়োৱা টাইমত এইটো ৰিভাইজ হ'ব দেন তুমি এদিনত 1টা বা 2টাতকৈ বেছিকৈ চেপ্টাৰ নল'বা ইয়াৰ কাৰণটো হ'ল তুমি যদি বহুত বেছিকৈ চেপ্টাৰ পঢ়িব যোৱা তেতিয়াহ'লে তুমি নোটছো বনাব নোৱাৰিবা একদম মানে গোটেই বস্তুখিনি খামখেয়ালি হৈ যাব গতিকে 1টা বা 2টাতকৈ বেছি চেপ্টাৰ এইকেইদিনত নিজৰ সেল্ফ ষ্টাডিৰ কাৰণে নলোৱাই ভাল তাৰপিছত তুমি গধূলি যিখিনি টাইম ল'লা সেইখিনি টাইমত ভালকৈ এটা ভিডিঅ' এটা চোৱা বা কিবা লাইভ যদি ক'ৰবাত ক্লাছ কৰিব পাৰিছা লাইভ কৰি লোৱা যদি মৰ্ণিঙত ক'ৰবাত লাইভ ক্লাছ চলি আছে তেতিয়াহ'লে মৰ্ণিঙতো লাইভ ক্লাছ কৰি ল'ব পাৰা স্কুলৰ টাইমৰ আৰম্ভ হোৱাৰ আগতে তেনেকৈ কৰি ল'লা কৰি লৈ উঠি পেলাই তুমি সেইখিনি স্ক্ৰীনশ্বটটো মাৰি থ'ব কৈছিলোঁ মই স্ক্ৰীনশ্বট মাৰি থ'বা ভিডিঅ'টো চোৱা হোৱাৰ লগে লগে সেই স্ক্ৰীনশ্বটৰ পৰা তোমালোকে নোটছ বনোৱা নিজৰ টাইপত বনোৱা নোটছখিনি তাৰপিছত নোটছখিনি যেতিয়া বনোৱা হ'ব নোটছখিনি বনোৱা হোৱাৰ পিছত সেইখিনি থৈ দিয়া দেন 2টা ছাবজেক্ট ডেইলি পঢ়িব কৈছিলোঁ পিছদিনাখনে যিখিনি সেল্ফ ষ্টাডিৰ টাইম আহিব পিছদিনা সেল্ফ ষ্টাডিৰ টাইমত সেই 2 ঘণ্টা 3 ঘণ্টা বা 4 ঘণ্টাৰ টাইমত তোমালোকে কি কৰিবা এই যে পঢ়িছিলা এইখিনিক ৰিভাইজ কৰিবা ঠিক আছে এইখিনিক এনেকৈ আগা দিনাৰখিনি পিছদিনা তাৰপিছত 3 দিনৰ দিনা প্ৰথম পঢ়াখিনি 3 দিনৰ দিনা ৰিভাইজ কৰিলা সেনেকৈ 3 দিনৰ দিনা বেলেগ বাকীকেইটাও ৰিভাইজ কৰি গৈ থাকিলা এনেকৈ অল্টাৰনেটিভ ডেট মিলাই যোৱা এতিয়া চাবা মই তোমালোক ফিক্স টাইম টেবুল দি দিব নোৱাৰোঁ আৰু ফিক্স টাইম টেবুল দিয়াটো একো যুক্তিসংগত নহয় কাৰণ সকলোৰে নিজৰ মানে এনেকুৱা ছিষ্টেম এটা থাকে পঢ়াৰ যে তোমালোকে নিজক জানা কোনখিনি টাইমত তোমালোকৰ ডিষ্টাৰ্ব নহয় কোনখিনি টাইমত তোমালোকে বেছিকৈ মনত ৰাখিব পাৰা সেই হিচাপত তোমালোকে টাইম মিলাই লোৱা সেই হিচাপত তোমালোকে টাইম বনাই লোৱা একচুৱেলি চ' এনেকৈ ফ'ল' কৰি যোৱা দেন তোমাৰ 8টা বা 9টা বজাত তোমালোক ফ্ৰী হৈ যাবা 7:30 বা মেক্স টু মেক্স 8টা বজাত তোমালোকে ডেইলি 4 ঘণ্টা বা স্কুলত 3 ঘণ্টা বা দিয়াৰ পিছত সেনেকৈ মিনিমাম 6-7 ঘণ্টামানত যদি তুমি ভালকৈ কাম কৰা ডেইলি 8টা-9টা মান বজাত তুমি ফ্ৰী হৈ যাবা যেতিয়া 8টা-9টা বজাত তুমি ফ্ৰী হৈ যাবা তেতিয়া কি কৰিবা এই যে প্ৰথমে মই কৈছিলোঁ কনচিষ্টেণ্ট হৈ থকাৰ এটা প্ৰ' টিপছ এতিয়া চাবা কনচিষ্টেঞ্চিৰ কাৰণে বহুত বেছি প্ৰেক্টিছ কৰিব পাৰি মেডিটেশ্যন কৰিব পাৰি তাৰপিছত তোমাৰ কিবা কানি বহুত আছে এইবোৰ তোমালোকে ইচ্ছাক্ৰিয়া নামৰ এটা মেডিটেশ্যন আছে এইবোৰ তোমালোকে সেইখিনি টাইমত কৰা এই গধূলিৰ টাইমত প্লাছ তোমালোকে কি কৰিবা এতিয়া চাবা যিখিনি ক্লাছ 12ৰ ষ্টুডেণ্ট আছে সেইখিনিক কৈছোঁ তোমালোকে যদি মেডিকেল ফিল্ডৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছা বেষ্ট কৰি আছা তোমালোকে কাৰণ আজিৰ পৰা 15 বছৰমান পিছত বা মানে 15 বছৰ মানলৈকে বা 10 বছৰ মানলৈকে মেডিকেল ফিল্ডত বুম আহিব মানে একদম মেডিকেল ফিল্ড বুম কৰি যাব ওপৰৰ ফালে চ' মেডিকেল ফিল্ডত ভালকৈ কাম মানে মেডিকেলৰ প্ৰিপেৰেশ্যন বহুত ভালকৈ কৰা যদি কোনোবা কনষ্ট্ৰাকশ্যন মানে JEE এটচেট্ৰা কৰি আছে ন' প্ৰব্লেম তাতেও থাকিব ফিল্ড অভিয়াছলি চবতে আছে চবতে থাকিব কিন্তু তোমালোকে সেইখিনি এক্সট্ৰা টাইমখিনি ৰাতি 10টা-11টা মানলৈকে তোমালোকৰ সেই প্ৰিপেৰেশ্যনখিনিত দিয়া মানে
তোমালোকে সেইখিনি টাইমত কি কৰিব পাৰা নিজাকৈ তোমালোকে প্ৰিভিয়াছ ইয়েৰ পেপাৰ চোৱা মক টেষ্ট যদি দিব পাৰা মক টেষ্ট লোৱা আৰু তোমালোকৰ যদি পচিবল তেতিয়াহ'লে আন একাডেমি বা বেদান্তৰ এটা কোৰ্চ কিনি লোৱা কাৰণ কিয় জানানে তোমালোকৰ নিজৰ ওপৰত ইনভেষ্টমেণ্ট কৰাৰ এইখিনি পাৰফেক্ট টাইম নিজৰ ওপৰত ইনভেষ্টমেণ্ট কৰা পইচা আহি যাব পিছত পইচাৰ কথা ইমানো মানে বেছিকৈ তেতিয়া এইখিনি টাইমত ভাবিব লগাৰ যুক্তি একচুৱেলি মোৰ হিচাপত নাই ওকে তো আৰু কাৰোবাৰ যদি কিবা স্কিল শিকিব লগা আছে লগতে তোমালোকে জাৰ্নেল পঢ়িব পাৰা জাৰ্নেল মানে কেনেকুৱা ধৰা আৰু এই বছৰমান পিছত কি হ'ব নাচাই জাৰ্নেল উলিয়াই থাকে এনেকুৱা ডাঙৰ ডাঙৰ জাৰ্নেল উলিয়াই থাকে তাৰপিছত ডাঙৰ ডাঙৰ মানুহৰ সফলতা বিফলতাৰ কাহিনী সেইবোৰ পঢ়া বায়োগ্ৰাফিবোৰ পঢ়া কাম আহিব জীৱনত প্ৰেক্টিছ কৰা কিবা এটা নতুন বস্তু শিকিবৰ কাৰণে কেনেকৈ কনচিষ্টেণ্ট থাকিব পাৰা কেনেকৈ ডিচিপ্লিন থাকিব পাৰা কেনেকৈ কোনে ষ্ট্ৰাগল কৰি পেলাই কি কৰিলে সেইখিনি টাইমত সেইবোৰ কৰা সেইখিনি টাইমত তোমালোকে কিবা ধৰা কাৰোবাৰ গেমিঙৰ ফালে বহুত ইচ্ছা আছে তেতিয়াহ'লে অনলাইনত যোৱা কোডিং শিকা তোমালোকে কোনো প্ৰব্লেম নাই এইবোৰ শিকি লোৱা সব ফিল্ডতে তোমালোকৰ অনলাইন ফিল্ডত বৰ্তমান গভৰ্ণমেণ্টে কি দি আছে কিমান লাখ টকা কৰোৰ টকা দিব যদি এটা এপ বনাই দিব পাৰা গভৰ্ণমেণ্টক চ' এইটো ফিল্ডত তোমালোকে আগবাঢ়ি যোৱাৰ কাৰণে এতিয়াৰ পৰা ট্ৰাই কৰা তুমি 9ত থাকা 10ত থাকা বা তুমি 11 12ত থাকা ন' প্ৰব্লেম আগুৱাই যোৱা এইখিনিয়ে কৰা চ' এইখিনি হ'ল মোৰ এই ভিডিঅ'টোত ক'ব লগা যদি এই ভিডিঅ'টো চোৱাৰ পিছত অলপমানো মাইণ্ডত জোচ আহিছে যদি ভাবিছা যে ইয়েছ এইখিনি কাম মানে কৰিম এইখিনি কামে ভাল কাম এটা দিব ভাল আইডিয়া এটা দিব পাৰিব মোক তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিবা আৰু মষ্ট ইম্পৰ্টেণ্ট শ্বেয়াৰ কৰিবা ভিডিঅ'টো অ'কে থেংক ইউ